ৰদৰ জন্মদিনৰ আগে আগে বন্ধ মিলাই আমি বেদবাৰী গাঁৱৰ ঘৰত গৈ ৰদৰ হৈ আইসকলক এসাঁজ ভাত খোৱালোঁ। তাৰে কিছুমান সময় আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এই ভিডিঅ'ৰ যোগেদি। মই ভাল লগা সময় কিছুমান পাৰ কৰালোঁ। ৰদ, কুঁহি, কোমল আৰু জোনাক একেলগ হ'ল বহুদিনৰ মূৰত। বলক তেনেহ'লে ভিডিঅ'টিৰ মাজেৰে বাকীখিনি আমি উপভোগ কৰোঁ। এটা মূলা গাভৰু আৰু জাঠি জিপাত লৈছে। ববিতা বৌয়ে বৰ চিৰিয়াছলি বনাই দেই, একদম মানে হাঁহি নাই মুখত। আজি ৰান্ধনীৰ অগ্নি পৰীক্ষা। কালাৰ দেখাততো ভালেই লাগিছে বুজিছে।
Adi. Mahi pinne bohilam jok Kumal Nami khobol bole Dadu ahi pala Tak lo lo Kita? Oh. Good. So. Han lagi sini. So next lah. Basah pun mau deh, ni saya basah. Good. Hey, Vine. Mama. Luna.
আপোন মানুহৰ লগত এনে সময় সদায় বৰ অমূল্য আৰু ভাল লগা। ভিডিওটি শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ থাকিল। আকৌ এটি নতুন ভিডিওৰ সৈতে আপোনালোকক পুনৰ লগ পাম। তেতিয়ালৈকে আপোনালোক ভালে থাকক, হাঁহি থাকক আৰু আমাৰ ৰোড আৰু জোনাকক আশীৰ্বাদ কৰিব যাতে সিহঁত দুয়োটা ভাল মানুহ হ'ব পাৰে। ধন্যবাদ।